নমস্কাৰ গাইজ, হাই পৰাইজ, মই আজি মই আজি নতুন কাম এটা কৰিবলৈ লৈছোঁ দেই। আগতে কৰা নাই, এনেকুৱা নাই, এইবিলাক ইয়াত কৰা নাছিলোঁ, গ্ৰিলত কৰা নাছিলোঁ, আগতে কাঠত কৰিছিলোঁ। এতিয়া আজি নতুনকৈ মই মানে লোহাৰৰ খিৰিকীত আইনা ফিটিং কৰি আছোঁ। ফাৰ্ষ্ট টাইম নাজানিছিলোঁ, এতিয়া জানি গ'লোঁ। চ' আপোনালোকক জনাব বিচাৰিছোঁ যে এইখন কেনেকৈ লগায়। এই পিং থাকে, ইয়াত হাৰ্ডৱেৰ দোকানৰ পৰা পিং আনিব লাগে। এনেকুৱা পিং দেখিছে, এই পিংটো হ'ব দেই, এই পিংটো লগাব লাগে। মানে ইয়াতে এইটো ফুটা আছে দেখিছে আপোনালোকে, এই ফুটাটোত প্ৰথমতে আপোনালোকে আইনাখন লগালে তাৰপিছত ফুটাটোত এটা মাথাই পিঙৰ ইয়াত সোমাব লাগে, এটা মাথা এফালে প্ৰটেকশ্যনত দিব লাগে। তাৰপিছত ইয়াত যে লাগি আছে দেখিছে, এইটোৰ নাম হ'ল প্ৰটিন। এই প্ৰটিনটো আপোনালোকে ইয়াত আঠাটো দি দিব লাগিব, আঠা খাই যাব। ইয়াত এনেকৈ লেপি দিব লাগিব, তেতিয়া আঠা খাই যাব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে যদি জানিছে, জানিব বিচাৰিলে ভাল লাগিলে, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু। তথাপিও যিয়ে নহওক, মই জানিলোঁ কাৰণে আপোনালোককো জনালোঁ, নতুনকৈ কাম কৰিলোঁ। এইটো কেনেকৈ লগাব মই এটা লগাই দেখাই দিছোঁ দেই। এইটো এটা মাথা ইয়াত লগাব লাগে, এটা মাথা ইয়াত লগাব লাগে দেখিছে, আৰু আনটো মাথা লগাব আপোনালোকে অকণ তলাব লাগিব। এইখন চাই থাকক দেই, চাই থাকক, মই লগাই আছোঁ। প্ৰথমতে মূৰটো ইয়াত সোমাই ল'ব এনেকৈ, তেতিয়াহে প্ৰটেকশ্যনটো হ'ব, বুজি পাইছে? তাৰপিছত এইটো ইয়াত দি এনেকৈ লগাই দিব। এইটো মোচনটো, সেইটো এই মোচনত গম পালে এনেকৈ লগাই দিয়ে। এই বস্তুটো লগাই দিয়াৰ পিছত ইয়াক প্ৰটেকশ্যন দিয়ে যে বাহিৰলৈ আহিব নোৱাৰাকে। তাৰপিছত আমি লগাই দিব লাগিব প্ৰটিনটো। প্ৰটিনটো ইয়াত যেতিয়া আমি লেপি দিম, তেতিয়া আপোনালোকে গম পাব যে এটা সুন্দৰ এটা আইনাৰ ঘৰ হ'ব। গতিকে ধন্যবাদ সকলোলৈ শুভকামনাৰে, আৰু এটা নতুন ভিডিঅ'লৈ আহিম। থেংক ইউ।